আজি আচলতে জাগীৰোডৰ যি শিল ভঙা অঞ্চল, সেই শিল ভঙাৰ যি ৰেল বিভাগৰ যি ভূমি, সেই ভূমিত আচলতে অবৈধভাৱে বেদখল কৰি আছিলে একাংশ লোকে, প্ৰায় 1500 পৰিয়াল আৰু প্ৰায় 10 সহস্ৰাধিক লোকে আচলতে এই যি ৰেল বিভাগৰ ভূমিত তেওঁলোকে বসবাস কৰি আহিছিল আৰু বিগত প্ৰায় 30-35 বছৰ ধৰি তেওঁলোকে এই স্থানত বসবাস কৰি আহিছিলে। কিন্তু বিগত কিছুদিন পূৰ্বে আচলতে ৰেল বিভাগৰ পৰা এক জাননী প্ৰেৰণ কৰা হৈছে যে এই যি ভূমি, সেই ভূমি খালী কৰিব লাগে, অৰ্থাৎ প্ৰশাসনে উচ্ছেদ কৰিব। আৰু এই জাননী পোৱাৰ পিছতে আচলতে বহু লোক আচলতে ইয়াৰ পৰা ইতিমধ্যে তেওঁলোকে স্বেচ্ছাই তেওঁলোকে আঁতৰি গৈছে আৰু কিছু সংখ্যক লোক এতিয়াও যিহেতু আছে, তথাপি তেওঁলোকৰ কিছু ছাত্ৰ ছাত্ৰীসকলৰ যি পৰীক্ষাৰ বাবে আচলতে তেওঁলোকে থাকিবলগীয়া হৈছে বুলি উল্লেখ কৰিছে ইতিমধ্যে এগৰাকী স্থানীয় মহিলা আছে। আমি তেওঁৰ পৰা কিছু মন্তব্য প্ৰথমতে জানি ল'ব বিচাৰিম। আজি আপোনালোকৰ ইয়াত উচ্ছেদ অভিযান চলিব, কি কি ক'ব? উচ্ছেদ অভিযান চলাৰ কথাটো আমি আজি 12 তাৰিখে নটিচটো আমি পাইছোঁ। পোৱাৰ কাৰণে আমি ৰাইজে চবে সজাগতা হৈছোঁ। হোৱাৰ কাৰণে এতিয়া আমাৰ এটা মানে একো প্ৰব্লেম নাই। আজি ৰেলৰ মাটি আছে, চৰকাৰী মাটি আছে, ফৰেষ্টৰ মাটি আছে, ৰাইজে কৈছে যে তেওঁলোকৰ মাটিত আমি বহি আছোঁ, আমি জেগা খালী কৰি দিম। কিন্তু আমাৰ ল'ৰা ছোৱালী পৰীক্ষা আছে, পৰীক্ষা শেষ হৈ লওক, তাৰপিছত দ্বিতীয় কথা হ'ল আৰু আমি ইমান মানুহ ক'ত যাম? আমিতো যিকোনো জেগাত ঠাই এডোখৰ ব্যৱস্থা কৰি কেনে আমি ইয়াৰ পৰা যাম বুলি গোটেই ৰাইজে আলোচনা কৰি কেনে আমি DC ছাৰকো জনাইছিলোঁ, আমাৰ লোকেল থানাতো জনাইছিলোঁ যে আমাৰ ল'ৰা ছোৱালী পৰীক্ষা আছে বুলি। এতিয়া আমাৰ এটাই অনুৰোধ অসম চৰকাৰকো এটাই অনুৰোধ, আমাৰ লোকেল যিজন আমাৰ মন্ত্ৰী মহোদয় আছে তেওঁকো এটা অনুৰোধ কৰিছোঁ, যেতিয়ালৈকে আমাৰ পৰীক্ষা চলি থাকিব তেতিয়ালৈকে মানুহখিনি ইয়াত থাকিব কাৰণে তেওঁৰ ওচৰত এটা আমি অনুৰোধ কৰিলোঁ। আৰু গতিকে মানুহখিনি ইয়াৰ পৰা যিখিনি মানুহ মানে বস্তু বাহানি লৈ ওলাই ওলাই গৈ আছিলে মানুহখিনিক আকৌ ৰিটাৰ্ণ পঠাই দিছে। কিহৰ কাৰণে কয়, শিলভঙা মানুহক জাগা নিদিওঁ, এইটো 100 বাৰ ক'ব, কিন্তু আমাৰ শিলভঙা মানুহ বেয়া আছে। 4-5 জনৰ কাৰণে আমাৰ এই আজি এই গাঁওখন বেয়া হৈছে। কিহৰ কাৰণে 4-5 জনৰ কাৰণে বেয়া হোৱা দেখি আমাৰ ৰাইজে একো ব্যৱস্থা লোৱা নাই। আজি যদি ৰাইজে ব্যৱস্থা ল'লেহেঁতেন এই 4-5 জন মানুহৰ কাৰণে, তেনেহ'লে আমি ইয়াতে থাকিব পাৰিলোহেঁতেনে। এতিয়া আমি যাম বুলি কৈছোঁ, আমি ইয়াৰ পৰা যামেই, কিন্তু আমি যেতিয়ালৈকে আমাৰ জাগাডোখৰ যেতিয়ালৈকে মানে ঠিক নহয় তেতিয়ালৈকে আমি ছাৰৰ ওচৰত সময় অলপমান বিচাৰিছোঁ। সময়টো দিলে আমি নিশ্চয় আনন্দ হওঁ। আপোনাৰ নাৰ্চাৰী পাছ হ'বলগীয়া আছে, আমাক ছাৰ 30 তাৰিখলৈকে সময় দিয়ক, ল'ৰা ছোৱালীৰ পৰীক্ষাখিনি কৰক। এতিয়া আমি ভাঙিমে নে ল'ৰা ছোৱালীক পৰীক্ষা দিবলৈ ছাৰ পঠাম? সেইকাৰণে ছাৰ আমাক এটা অনুৰোধ আপোনাৰ ওচৰত, ছাৰ অনুৰোধ কৰিছোঁ আপোনাৰ ওচৰত, আমাৰ ল'ৰা ছোৱালীখিনি বৰবাদ হ'ব নিদিব, আমি জেগা ছাৰ খালী কৰি দিম। বেলেগ ব্যৱস্থা মই কৰি দিম, কিন্তু এতিয়া যোনটো আছে মই এইটো অনুৰোধ কৰিছোঁ আপোনালোকক সেইখিনি ভাঙি লৈ যাওক। ঠিক আছে, যিখিনি ভাঙি আছে যিখিনি পৰীক্ষা চলি আছে পৰীক্ষাৰ মই ব্যৱস্থা কৰিম, পৰীক্ষাৰ্থীখিনিৰ আমি নিশ্চয় ব্যৱস্থা কৰিম। ধন্যবাদ, এতিয়া যোনখিনি আছে সেইখিনি আপোনালোকে উঠাই দিব। মানুহে নিজে নিজে বস্তু বাহানি লৈ গৈ আছে, চবৰে পিঠা জাগা নাই, যাৰ জাগা আছে তেওঁলোক গৈ আছে। আৰু এটা হৈছে ছাৰ, চবতে জাগা দিয়া নাই, মানুহবিলাকক ওলাই ওলাই দি আছে, কোনোবাই ভাড়া ঘৰত গৈছে, কোনোবাই কাৰোবাৰ ঘৰত জাগা বিচাৰিছে, কিন্তু জাগা দিয়া নাই। আমি 12 তাৰিখে নটিচ দিয়া হৈছিলে আৰু এটা হৈছে এইখিনি ৰেলৱেৰ মাটি, সেইখিনিত ফৰেষ্টৰ মাটি, আৰু আমি কোনো ফ'ৰ্চ, কোনো JCB বা কোনো তেনেকুৱা পুলিচৰ ফ'ৰ্চ ইউজ কৰিব আমি বিচৰা নাই। ইতিমধ্যে আমি তেওঁলোকৰ লগত কথা পাতিছোঁ, তেওঁলোকে কথাখিনি বুজি পাইছে আৰু তেওঁলোকে খালি কৈছে যে পৰীক্ষা তেওঁলোকৰ চলি আছে, কোনোবা এটুকুৰা জেগাত অকণমান, যিসকল ধৰি লওক এতিয়া প্ৰায় 10,000 মান ইয়াত মানুহ, 8-10,000 মানুহ আছে বুলি কৈছে, তাৰে প্ৰায় 80% মানুহে নিজে এতিয়া আপোনালোকে দেখিছে যে নিজাববীয়াকৈ তেওঁলোকে খুলি লৈছে। আৰু চৰকাৰৰ তৰফৰ পৰা আমি JCB লৈ ফ'ৰ্চ ইউজ কৰি কাৰোবাৰ ঘৰ দুৱাৰ ভাঙি দিবলৈ আমি ভাল নাপাওঁ। খালি এটা, যিহেতুকে চৰকাৰী মাটি এটুকুৰাত বা বিশেষকৈ ৰেলৱেৰ মাটি টুকুৰাত আজি বসবাস হৈছিলে, যিখিনি মানুহৰ একেবাৰে নাই তেওঁলোকে অনুৰোধ কৰিছে পৰীক্ষাৰ সময়লৈকে আমি কোনোবা এটুকুৰা জেগাত নিশ্চয়, সেইটো এটা তাত মানৱীয়তাৰ এটা কথা আছে, সেইখিনি জেগাত আমি তেওঁলোকক থাকিবলৈ পৰীক্ষাখিনি দিবলৈ আমি দিম। আৰু মহিলাসকল আপোনালোকে দেখিছে বা সকলোৰে লগত আমাৰ কথা হৈছে,
তেওঁলোকে মান্তি হৈছে আৰু মোৰ দৃঢ় বিশ্বাস যে তেওঁলোকে এইখিনি খালী কৰি গুচি যাব। ইতিমধ্যে চক প্ৰায় 60% মানুহ গুচিয়ে গৈছে, হয়নে ন? সেইটো কথা। এতিয়া সুকলমে বস্তুখিনি হৈ আমাৰ এই কাৰ্যসূচী হৈ যাওক। মই সকলোকে এই অনুৰোধ জনাব বিচাৰিম যাতে সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে আৰু প্ৰশাসনৰ তৰফৰ পৰা আমি কোনো, মই আকৌ এবাৰ কৈছোঁ যে আমি কোনো পুলিচ ফ'ৰ্চ হওক বা আমি জে চি বিলৈ কাৰোবাৰ ঘৰ ভাঙি দিয়া সেই তেনেকুৱা ধৰণৰ একো কাম আমি কৰিব নিবিচাৰোঁ। আমি তেওঁলোকক অনুৰোধ কৰিছোঁ আৰু তেওঁলোকে আমাৰ অনুৰোধ মান্তি হৈছে আৰু তাৰ বাবে আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ। আপোনালোকে দেখিছেই যে আমাৰ মৰিগাঁও জিলাৰ শিলভাঙাত, জাগীৰোড শিলভাঙাত উচ্ছেদৰ জাননী আপোনাৰ ৰেলৱে বিভাগৰ পৰা দিয়া হৈছিলে। তেওঁলোকে 10 দিনৰ সময় দিছিলে, ইতিমধ্যে 10 দিনৰ সময়সীমা উকলি যোৱা বুলি পেলাই আমি জানিবলৈ পাৰিছোঁ আৰু প্ৰশাসনে আজি তেওঁলোকক উচ্ছেদৰ কাৰণে আহিছে। ইয়াত এটা দেখা গৈছে যে প্ৰশাসনক আমি এটা অনুৰোধ জনাইছিলোঁ, আমি আমচোৰ ফালৰ পৰা তেওঁলোকক এটা সহযোগিতা কৰিম বুলি কৈছিলোঁ আৰু আমি এটা অনুৰোধ জনাইছিলোঁ যে কোনো ধৰণৰ বুলডোজাৰ চলাব নালাগে, যিহেতুকে মানুহখিনি ইয়াৰ পৰা গুচি যাব বুলি পেলাই উইলিংলি তেওঁলোকে প্ৰকাশ কৰিছে আৰু ইতিমধ্যে তেওঁলোকে প্ৰায় 60% মানুহ ইয়াৰ পৰা গুচিয়ে গৈছে আজিৰ তাৰিখত। এতিয়া বাকী যি 40% মানুহ আছে তেওঁলোকে ওলাই যাব। প্ৰশাসনে আমাক সহযোগিতা কৰিছে বা আমাৰ কথাৰ লগতো তেওঁলোকে সহমত দিছে যে মানুহখিনিৰ লগত ইতিমধ্যে আলোচনাও হৈছে যে মানুহখিনি গুচি যাব। কিন্তু এটা কথা ইয়াতে আহি দেখা গৈছে যে বহু মানুহৰ আপোনাৰ ইতিমধ্যে আপোনাৰ তেওঁলোকৰ থাকিব জগা নাই, কোনো এডোখৰ ঠাই নাই তেওঁলোকে যে থাকিব তেনেকুৱা এটা জেগা নাই। কিছু মানুহ ক'ৰবাত ক'ৰবাত খেলিলি পেলি হৈ গৈছে যদিও প্ৰায় যথেষ্ট সংখ্যক মানুহৰ থকা জেগা নাই। আমি প্ৰশাসনক এটা অনুৰোধ জনাইছিলোঁ, ডি চি মহোদয়ক এটা অনুৰোধ জনাইছিলোঁ যে তেওঁলোকক অন্ততঃ অস্থায়ী শিবিৰ এটা, যিহেতুকে পৰীক্ষা চলি আছে, অস্থায়ী শিবিৰ এটা বনাই দিয়াৰ ব্যৱস্থা কৰক। প্ৰশাসনে আমাক আশ্বাস দিছে, বিশ্বাস দিছে যে তেওঁলোকক এটা এটুকুৰা ঠাই অস্থায়ী হিচাপে দিয়া হ'ব বুলি পেলাই আমি ইতিমধ্যে জানিবলৈ পাইছোঁ আৰু আমাৰ ইয়াৰ পৰা মানুহ কোনো ধৰণৰ হেৰি কৰিব নাই। গোটেই মানুহখিনি এতিয়া ইতিমধ্যে উইলিংলি ওলাই যাব, ওলাইছে আৰু ওলাই যাব তেওঁলোকে।